যিখিনি দৰ্শক আছে তেওঁলোকলৈ মোৰ আন্তৰিক শুভকামনাৰ মৰম যাচিছোঁ। আচলতে মই নলবাৰী ছোৱালী, মোৰ জন্ম নলবাৰী, গতিকে মই মানে মূৰ্তি ৰাসহে দেখি আহিছিলোঁ। কিন্তু আজি অভিনয় জগতত কাম কৰাৰ পৰা আজি 3-4 বছৰৰ পৰা যে আপোনালোকৰ বিভিন্ন পাৰ্চামৰ ঠাইত ইমান সুন্দৰ ৰাস হয়, গতিকে মই সেইটো আচলতে মোৰ সৌভাগ্য যে মই এনেকুৱা ধৰণৰ ৰাসত নিজকে অংশগ্ৰহণ কৰিবলৈ পাইছোঁ। আৰু এইখন ৰাসত আহি আচলতে খুব ধুনীয়া পৰিৱেশ, এনেকুৱা বৃন্দাবন, মই মঞ্চত বহুকেইখন ৰাস কৰিছোঁ, কিন্তু এনেকুৱা ধৰণৰ বৃন্দাবন ইমান ধুনীয়াকৈ সজোৱা, আৰু সঁচাকৈ মোৰ মনটো ইমান ভাল লাগিছে, ইমান পবিত্ৰ এটা পৰিৱেশ। আৰু আপোনালোকে ইয়াতে ইমানখিনি ৰাইজ, মোৰ কোৱা মতে 5-6 হাজাৰ দৰ্শক আছে, কিন্তু কোনো ধৰণৰ হুলস্থুল, কোনো ধৰণৰ অশৃংখল, ইমান সুন্দৰভাৱে আপোনালোকে অনুভৱ কৰিছে, মোৰ খুব ভাল লাগিছে। আৰু এই সুযোগতে মই এই ৰাসতলীৰ সমূহ কৰ্মকৰ্তালৈ মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ যে মোক ইমান সুন্দৰকৈ ইয়ালৈ নিমন্ত্ৰণ